ভয়ংকৰ খবৰ এগৰাকী মহিলা খাদ্য হল প্ৰকাণ্ড অজগৰৰ চিঞৰিব সময় নাপালে দুৰ্ভগীয়া মহিলাগৰাকীক গোটে গিলি পেলালে প্ৰকাণ্ড অজগৰে 16 ফুট দীঘল আছিল অজগৰটো অজগৰৰ পেট কাটিহে উলিয়াই মহিলাগৰাকীৰ নিথৰ দেহ ক'ত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো সবিশেষ জানিবলৈ চাওক আমাৰ এই প্ৰতিবেদন লগতে ভিডিঅ'টোত এটা লাইক কৰি পৰিয়ালৰ সৈতে শ্বেয়াৰ কৰি দিয়ক 16 ফুট দীঘল অজগৰৰ খাদ্য হল এগৰাকী মহিলা পেট কাটিহে উলিয়ালে নিথৰ দেহ ইণ্ডোনেছিয়াৰ পৰা আহিছে এটা আচৰিত খবৰ এগৰাকী মহিলাক গোটে গিলি পেলালে এডাল অজগৰে পিছত গাঁৱৰ মানুহে অজগৰৰ পেট কাটিহে মহিলাগৰাকীৰ নিথৰ মৃতদেহ উলিয়াই আনে স্থানীয় বিষয়াসকলে শনিবাৰে এই সন্দৰ্ভত তথ্য প্ৰদান কৰে দক্ষিণ সুলাৱেছি প্ৰদেশৰ কালেম্পাং গাঁৱৰ মুৰব্বী সুৱাৰ্ডি ৰছিয়ে কয় যে 4টা সন্তানৰ মাতৃ ফাৰিদা বৃহস্পতিবাৰে নিশাৰ পৰা নিৰুদ্দেশ হৈ আছিল কামলৈ বুলি ওলাই গৈ ঘৰলৈ উভতি নাহে নিশালৈ পিছত মহিলাগৰাকীৰ স্বামী আৰু গাঁৱৰ মানুহে বহু বিচাৰ খুচাৰ কৰিও কতো কোনো সন্ধান লাভ নকৰে মহিলাগৰাকীৰ সন্দৰ্ভত শেষত তালাচীৰ সময়ত মহিলাগৰাকীৰ স্বামীয়ে পত্নীয়ে ব্যৱহাৰ কৰা কিছু সামগ্ৰী উদ্ধাৰ কৰে জংঘলৰ ভিতৰত যাৰ বাবে এক অন্য চিন্তাইহে পৰিয়ালটোক জুমুৰি দি ধৰে যেতিয়া গাঁৱৰ ৰাইজে অঞ্চলটো অন্বেষণ কৰিবলৈ আৰম্ভ কৰিলে তেতিয়া এডাল 16 ফুট দীঘল পেট ফুলি থকা অজগৰ প্ৰত্যক্ষ কৰে গাঁৱৰ মুখিয়ালে আলোচনা কৰি অজগৰৰ পেট কাটিবলৈ সন্মত হয় পাছত যেতিয়া অজগৰৰ পেটটো কাটিবলৈ আৰম্ভ কৰাৰ লগে লগে 45 বছৰীয়া মহিলা ফৰিদাৰ শৰীৰৰ কিছু অংশ দেখা পোৱা গৈছে ইয়াৰ পিছত অজগৰৰ পেটৰ ভিতৰত সম্পূৰ্ণ কাপোৰ পিন্ধি থকা অৱশ্যে কিছু গলিবলৈ ধৰা অৱস্থাত মহিলাগৰাকীৰ মৃতদেহ উদ্ধাৰ হয় অজগৰে মানুহক গিলি পেলোৱাৰ এনে ঘটনা অতি বিৰল বুলি গণ্য কৰা হয় যদিও শেহতীয়া কেইটামান বছৰত ইণ্ডোনেছিয়াত কেইবাজনো লোকৰ এইদৰে মৃত্যু হৈছে বিগত বৰ্ষত দক্ষিণ-পূব সুলাৱেছিৰ তিনাংগিয়া জিলাৰ বাসিন্দাসকলে গাঁওখনৰ এজন কৃষকৰ মৃতদেহ উদ্ধাৰ কৰিছিল 8 মিটাৰ দৈৰ্ঘ্যৰ অজগৰ এডালৰ পৰা 2018 চনত দক্ষিণ-পূব সুলাৱেছিৰ মোনা চহৰত এগৰাকী 54 বছৰীয়া মহিলা পাইথনৰ বলি হৈছিল নিউজ ডেস্ক ৰিপৰ্ট আসাম টেক টক্স বছৰৰ আটাইতকৈ দীঘলীয়া দিনটোৰ বাবে সাজু বিশ্ববাসী দিনৰ সময়সীমা 13 ঘণ্টাৰো অধিক হোৱাৰ সম্ভাৱনা 21 জুনত চলিত বৰ্ষৰ আটাইতকৈ দীঘলীয়া দিনটো 21 জুনত পৃথিৱীৰ উত্তৰ গোলাৰ্ধৰ সৰ্বোচ্চ স্থানত আহিব সূৰ্য 21 জুনত সূৰ্য সোনকালে উদয় হোৱাৰ লগতে অস্ত হ'ব পলমকৈ 15 পৰা 16 ঘণ্টা পৰ্যন্ত সূৰ্যৰ পোহৰ পৰি থাকিব পৃথিৱীত 20 জুনত UAEত পৰিলক্ষিত হ'ব বছৰৰ আটাইতকৈ দীঘল দিনটো 20 জুনত ডুবাই 13 ঘণ্টা 48 মিনিটৰ বাবে হ'ব দিনৰ সময়সীমা বছৰৰ আটাইতকৈ দীঘলীয়া দিনটোৰ বাবে সাজু আছে এতিয়া বিশ্ববাসী 21 জুন বছৰৰ আটাইতকৈ দীঘল দিন 21 জুনত চাঁদৱেও এৰিব আপোনাৰ লগ এনে কিয় হয় বছৰত 365 দিন থাকে আৰু প্ৰতিটো দিনত থাকে 24 ঘণ্টা কিন্তু বছৰৰ 4টা এনে দিন থাকে যাৰ বিশেষত্ব বেলেগ এই 4টা দিন হৈছে 21 মাৰ্চ 21 জুন 23 ছেপ্টেম্বৰ আৰু 22 ডিচেম্বৰ 21 জুনত বছৰৰ আটাইতকৈ দীঘল দিন অৰ্থাৎ 21 জুন পৃথিৱীৰ আটাইতকৈ দীঘল দিন আৰু আটাইতকৈ ছুটি ৰাতি উত্তৰ গোলাৰ্ধত অৱস্থিত সকলো দেশতে 21 জুন দিনটো দীঘল আৰু ৰাতিটো ছুটি হ'ব গুৰুত্বপূৰ্ণ কথাটো হ'ল 21 জুনত এনে এটা মুহূৰ্ত আহে যেতিয়া আপোনাৰ চাঁদৱেও আপোনাক লগ এৰা দিয়ে এই সময়ত আতংকিত নহ'ব এয়া পৃথিৱীৰ এক স্বাভাৱিক প্ৰক্ৰিয়া সেই নিৰ্দিষ্ট সময়ত মানুহৰ লগতে জীৱ-জন্তুৰো চাঁদ দেখা পোৱা নাযায় 21 ডিচেম্বৰৰ পাছৰ পৰা ৰাতিবোৰ ছুটি হ'বলৈ আৰম্ভ কৰে আৰু দিনবোৰ দীঘল হ'বলৈ আৰম্ভ কৰে 21 জুনৰ দিনটো বছৰটোৰ আটাইতকৈ ডাঙৰ দিন হিচাপে পৰিগণিত হয় আমি সকলোৱে জানো যে পৃথিৱীখন নিজৰ অক্ষ আৰু সূৰ্যৰ কক্ষপথৰ চাৰিওফালে ঘূৰি থাকে 21 জুন বছৰৰ আটাইতকৈ দীঘল দিন হোৱাৰ আঁৰৰ কাৰণটো হ'ল 21 জুনত সূৰ্য পৃথিৱীৰ উত্তৰ মেৰু অৰ্থাৎ উত্তৰ গোলাৰ্ধত থাকে যাৰ বাবে সূৰ্যৰ পোহৰ পোনে পোনে মাজৰ পৰা পাৰ হৈ ট্ৰপিক অৱ কেঞ্চাৰৰ ওপৰত পৰে
21 জুনত সূৰ্যৰে পোহৰ পৃথিৱীত আটাইতকৈ বেছি সময় থাকে অৰ্থাৎ এই দিনটোত পুৱা সোনকালে হয় আৰু সূৰ্যাস্ত পলম হয় যাৰ বাবে 21 জুন আটাইতকৈ দীঘলীয়া দিন হৈ পৰে 21 জুন দিনটোত সূৰ্যৰ পোহৰ প্ৰায় 15 পৰা 16 ঘণ্টা ধৰি পৃথিৱীত পৰি থাকে যাৰ বাবে দিনটোৰ সময়সীমা আটাইতকৈ বেছি যেতিয়া সূৰ্যটো ট্ৰপিক অফ কেঞ্চাৰৰ ঠিক ওপৰত থাকে তেতিয়া এটা চাহ গঠন হয় পৃথিৱীৰ ঘূৰ্ণনৰ বাবে 21 জুনৰ পিছত দিনটোৰ সময়সীমা কমিবলৈ আৰম্ভ কৰে আৰু ৰাতিৰ সময়সীমা বাঢ়িবলৈ আৰম্ভ কৰে তাৰ পিছত 21 ছেপ্টেম্বৰৰ এটা সময় আহে যেতিয়া দিন আৰু ৰাতিৰ সময়সীমা সমান হৈ পৰে আৰু তাৰ পিছত 21 ছেপ্টেম্বৰৰ পৰা ৰাতিটো দীঘল হ'বলৈ আৰম্ভ কৰে আৰু দিনটোৰ সময়সীমা কমিবলৈ আৰম্ভ কৰে 22 ডিচেম্বৰত এটা উত্তৰ গোলাৰ্ধত ৰাতিটো আটাইতকৈ দীঘল হয় আৰু দিনটো আটাইতকৈ চুটি হয় ইয়াৰ পিছত 21 মাৰ্চত সূৰ্য বিষুৱ ৰেখাৰ ওপৰত থাকে সেই দিনটোত আকৌ দিন আৰু ৰাতিৰ সময় সমান হৈ পৰে লিচু খাই ভাল পায় নেকি আপুনি যদি ভাল পায় তেন্তে সাৱধান হওক লিচুৱে মাতিব পাৰে ভয়ংকৰ বিপদ ভুলতো খালী পেটত লিচু নাখাব খালী পেটত লিচু খোৱা আজিয়ে পৰিহাৰ কৰক খালী পেটত লিচু খালে মৃত্যু হ'ব পাৰে আপোনাৰ কেঁচা লিচু আপোনাৰ স্বাস্থ্যৰ বাবে অতি ভয়ংকৰ লিচু খালে কি কি ক্ষতি হ'ব পাৰে আপোনাৰ সবিশেষ জানিবলৈ চাওক আমাৰ এই প্ৰতিবেদন কিছুমান ফল মানুহৰ স্বাস্থ্যৰ বাবে উপকাৰী যদিও কিছুমান ফল আছে যিবোৰ খালী পেটত পৰিহাৰ কৰিব লাগে ইয়াৰে এটা হ'ল লিচু লিচু হৈছে গ্ৰীষ্মমণ্ডলীয় ফল যিটো বহুতে ইয়াৰ ৰসাল মিঠা সোৱাদৰ সৈতে উপভোগ কৰে বিশেষকৈ খালী পেটত খালে তেজৰ চেনি কম কৰিব পৰা উপাদান লিচুত থাকে খালী পেটত লিচু খালে আপোনাৰ মৃত্যু হ'ব পাৰে হাইপোগ্লাইচিনে শৰীৰত গ্লুক'জ তৈয়াৰ কৰাত বাধা দিয়ে আৰু ইতিমধ্যে তেজৰ চেনিৰ মাত্ৰা কম হোৱা শিশুৰ ইয়াৰ প্ৰভাৱ বেছি খালী পেটত বৃহৎ পৰিমাণৰ লিচু সেৱন কৰিলে তেজত চেনিৰ মাত্ৰা দ্ৰুতগতিত কমি যায় ইয়াৰ ফলত অত্যন্ত ভাগৰুৱা মূৰ ঘূৰোৱা স্মৃতিশক্তি হেৰুওৱা টোপনি অহা আৰু আনকি মৃত্যু হ'ব পাৰে কেঁচা লিচু সেৱন কৰিলে কি হ'ব পাৰে কেঁচা লিচু আৰু পকা উভয়তে খোৱা হয় কিন্তু অত্যাধিক কেঁচা লিচু সেৱন কৰিলে স্বাস্থ্যৰ বাবে ক্ষতিকাৰক হাইপোগ্লাইচিনে আৰু এমচিপিজ নামৰ বিষাক্ত পদাৰ্থ কেঁচা লিচুত পোৱা যায় যাৰ ফলত অতিৰিক্তভাৱে সেৱন কৰিলে জ্বৰ বমি আৰু বেমাৰৰ সম্ভাৱনা বৃদ্ধি পায় লিচু খোৱাৰ ফলত আপোনাৰ শৰীৰত এলাৰ্জিও হ'ব পাৰে নষ্ট লিচু খালে শৰীৰত ৰঙা ফুহা ওলাব পাৰে এই ৰঙা দাগবোৰৰ খজুতিও সাধাৰণতে দেখা যায় ছালৰ এলাৰ্জিৰ পৰা হাত সাৰিবলৈ নষ্ট হোৱা লিচু খোৱাৰ পৰা বিৰত থাকিব লাগে 2014 চনত মুজাফৰপুৰত লিচু সেৱন কৰি জ্বৰ আৰু কঁপনিৰ বাবে কেইবাজনো লোকৰ মৃত্যু হৈছিল সেই সময়ছোৱাত 3 সপ্তাহত 390টা শিশুক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছিল সকলো ৰোগীয়া শিশুৰ ক্ষেত্ৰতে এটা বিশেষ কথা লক্ষ্য কৰিব পাৰি এই শিশুসকলে খালী পেটতে লিচু খাইছিল উচ্চ জ্বৰ আৰু অন্যান্য সমস্যাত ভৰ্তি কৰোৱা হৈছিল এই শিশুকেইটা ভৰ্তি হোৱা প্ৰায় 62% শিশুৰ গ্লুক'জৰ মাত্ৰা আছিল ইয়াত হাইপোগ্লাইচিন আৰু মিথালাইচিন সাইক্লোপ্ৰপাইন গ্লাইচিনৰ লেখীয়া পৰিমাণো আছিল বিখ্যাত চিকিৎসা আলোচনী দ্য লেঞ্চত প্ৰকাশ পাইছিল এক অধ্যয়ন খালী পেটত লিচু খোৱাৰ ওপৰত এক অধ্যয়ন কৰা হৈছিল পিছত বহু বিশেষজ্ঞই খালী পেটত লিচু নাখাবলৈ পৰামৰ্শ দিয়ে এনকেফেলাইটিছৰ প্ৰাদুৰ্ভাৱৰ সৈতে জড়িত লক্ষণ দেখা পোৱা শিশুসকলক হাইপোগ্লাইচেমিয়া বা তেজৰ চেনিৰ পৰিমাণ কম হোৱাৰ বাবে তৎক্ষণাত চিকিৎসা কৰিবলৈ পৰামৰ্শ দিয়া হৈছিল নিউজ ডেস্ক ৰিপৰ্ট আসাম টেক টক্স